আমি প্ৰস্তাৱ লৈছোঁ আমাৰ সমাজৰ নেচাৰ বিৰুদ্ধে আমি প্ৰস্তাৱ লৈছোঁ এই প্ৰস্তাৱটো আমি ৰাইজক আজি পহি শুনাই দিছোঁ জুম্মাত আমাৰ ৰাইজ চব ৰাইজ একতাবদ্ধ হৈ এই প্ৰস্তাৱ গৃহীত কৰিছোঁ আমি আৰু এই প্ৰস্তাৱটো হ'ল নেচাৰ বিৰুদ্ধে প্ৰস্তাৱ গাঞ্জা লিকু টেবলেট ড্ৰাগছ আৰু মদ এই পাঁচটা বস্তুৰ ওপৰত আমি গুৰুত্ব দিছোঁ আমাৰ সমাজে গুৰুত্ব দিছে আৰু য' যাক পাম আমি এই নেচা আৰু নেচাজাতীয় বস্তুত আমি যাক যাক পাম আমি তাক আমাৰ কবৰস্থানত আমি কবৰস্থ কৰিব নিদিওঁ এইটো আমাৰ প্ৰস্তাৱ লোৱা হৈছে আজি আমাৰ ৰাইজে সিদ্ধান্ত লৈছে এইটো এইটো সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত আৰু এটা প্ৰস্তাৱ আৰু এটা প্ৰস্তাৱ লৈছোঁ আমি যে আমাৰ মাদ্ৰাছাৰ সন্মুখত বা মছজিদৰ সন্মুখত বা ঈদগাহ ৰাজহুৱা কোনো স্থানত এইবিলাক মানুহৰ যিবিলাক মানুহ ড্ৰাগছ সেৱনকাৰী বা নেচা সেৱনকাৰী এইবিলাক মানুহৰ জানাজাত যাতে নহয় এইটো প্ৰস্তাৱ আমি গৃহীত কৰিছোঁ আমি গোটেই অঞ্চলৰ মানুহ লৈ একতাবদ্ধ হৈ আজি এই প্ৰস্তাৱ আমি পঢ়ি শুনাই দিছোঁ মসজিদত জাননী প্ৰেৰণ কৰি দিছোঁ আমি সিহঁতক যাতে আপোনালোকে যদি ড্ৰাগছ আগত খাইছে নেচা কৰিছে আপোনালোকে এতিয়াও আপোনালোকৰ গাৰ্জেন লৈ আমাৰ কমিটিৰ ওচৰত আহি যাওক আমাৰ ৰাইজৰ ওচৰত আহি যাওক আপোনালোকক আমি সহায় কৰিম কেনেকুৱা আপোনালোকে এই ড্ৰাগছটো বা নিচামুক্ত আপোনালোকে হ'ব লাগে এইটো আমি সহায় কৰিম আপোনালোকক কাৰোবাৰ কৰাত হেৰি আমি লিখিতভাৱে প্ৰদান কৰা নাই তথাপি আমি কমিটীয়ে খবৰ দিছোঁ কমিটীয়ে ঘৰে ঘৰে গৈ কৈ আহিছোঁ ৰাজহুৱা হিচাপত কোন কোন সমাজ আছে আমালোকৰ লগত লগত হেৰি ঘাটী পাঞ্জাকানা আছে আমাৰ কাটাগাঁও পাঞ্জাকানা আছে আজাদনগৰ পাঞ্জাকানা আছে যমনামো এণ্টায়াৰ জামে মছজিদ আছে যমুনা মুখ এণ্টায়াৰ জামা মছজিদৰ কমিটি যিটো আছে ৰাইজ আছে চব আমাৰ লগত আছে আমি চব এজন ল'ৰা বা এজন পুৰুষ মানুহৰ লগত বহুতৰ লাইভ জড়িত হৈ থাকে নিজৰ ল'ৰা ছোৱালী নিজৰ মাক বাপেক নিজৰ ৱাইফলি চব জড়িত হৈ থাকে এই নিচা সৰুবিলাকে যেতিয়া নিচা সেৱন কৰে তেতিয়া তেওঁলোকৰ লাইফটো এটা টাৰ্গেটত পৰি যায় আৰু নিচা সেৱন কৰাৰ পাছত আজি অসমত যোনটো কাণ্ডটো চলি আছে দৰ্শন কাণ্ড বা আৰু চুৰী কাণ্ড ডকাইতি কাণ্ড এইবিলাক চব নিচাৰ কাৰণে হৈ আছে তো আমি চব ৰাইজ একত্ৰিত হৈ এইটোৱেই বিবেচনা কৰিছোঁ যে আমাৰ সামাজিকভাৱে যোনটো আমি ষ্টেপ ল'ব পাৰোঁ প্লাছ প্ৰশাসনৰ সহায় বিচাৰি পেলাই আইনৰ আওতাত গৈ পেলাই আমি সামাজিকভাৱে যোনটো একশ্যন ল'ব পাৰোঁ সেইটো একশ্যন আমি ল'বলৈ আজি গৈ আছোঁ প্লাছ তাৰ বাবে আমি সিদ্ধান্তসমূহ ৰাইজে গ্ৰহণ কৰিলোঁ আৰু এইটো ৰাজহুৱা বাবেও লোৱা হৈছে আইনগত বাবেও লোৱা হৈছে গতিকে পৰৱৰ্তী সময়ত যিসকল নিচা সুৰ আছে বা যিবিলাকে নিচা সেৱন কৰে তেওঁলোকক সতৰ্ক কৰি দিয়া হৈছে যে যিমান দিনে যি হৈছে আগন্তুক দিনত যাতে এইটো নহয় আমাৰ সমাজত নহয় আৰু এইবিলাকৰ ওপৰত ডিপেণ্ড কৰিবলৈ আজিকালিৰ যোনটো অসমৰ যি ব্যৱ অৱস্থা চলি আছে দৰ্শনকাণ্ড চুৰি হওক ডকাইতো হওক এইবিলাক চব এই নিচাৰ কাৰণে হৈ আছে তো আমি বিচাৰোঁ যে এইটো আমাৰ যিমান গাঁও আমি সিদ্ধান্ত লৈছোঁ আমাৰ ইয়াত বন্ধ হওক ঘৰে ঘৰে যদি এইটো বন্ধ হৈ যায় গোটেই অসমত বন্ধ হৈ যাব গোটেই ইণ্ডিয়াত বন্ধ হৈ যাব সেইটোৱে আমি নিৰ্ধাৰণ কৰিছোঁ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ